নমস্কাৰ, মই এতিয়া নমামি ব্ৰহ্মপুত্ৰ গানটো গাই আছোঁ। এই গানটো লিখিছে ব্ৰহ্মপুত্ৰ নদী অসমৰ মাজেৰে, অসমৰ বুকুৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ নদী ওপৰত এই গানটো লিখিছে। এই গানটো কেতিয়াবা নদীৰ পানী বাঢ়ি বানপানীৰ সৃষ্টি হয়, ক্ষণে শান্ত তুমি ক্ষণে ৰুদ্ৰ ব্ৰহ্মপুত্ৰ, পলে পলে নৱ নৱ চিত্ৰ, নমামি ব্ৰহ্মপুত্ৰ। এই গানটো মই গাই আছোঁ। নমামি ব্ৰহ্মপুত্ৰ, প্ৰণাম ব্ৰহ্মপুত্ৰ, নমামি ব্ৰহ্মপুত্ৰ, ক্ষণে শান্ত তুমি ক্ষণে ৰুদ্ৰ, পলে পলে নৱ নৱ চিত্ৰ, অচিৰ প্ৰবাহিত বৈ যোৱা বৈ যোৱা ব্ৰহ্মাৰে পুত্ৰ, তুমি সৃষ্টিৰে উৎস, প্ৰণাম ব্ৰহ্মপুত্ৰ, নমামি ব্ৰহ্মপুত্ৰ, তুমি লহৰে লহৰে জীৱনৰ জ্যোতি জ্বলে, তোমাৰ নীলি নয়নতে চেনেহৰে ফুল ফুলে, নদী তো নহয় তুমি মহানদ, ক্ৰোধিত নহবা ধৰ্মত, তোমাৰ অবিৰত গতি প্ৰবাহত, হয়তো সহিষা যতনা কত শত, তথাপিও গাইছা প্ৰহৰীৰ দৰে সঞ্জীৱনী মন্ত্ৰ, প্ৰণাম ব্ৰহ্মপুত্ৰ, নমামি ব্ৰহ্মপুত্ৰ, ক্ষণে শান্ত তুমি ক্ষণে ৰুদ্ৰ, পলে পলে নৱ নৱ চিত্ৰ, অচিৰ প্ৰবাহিত বৈ যোৱা বৈ যোৱা ব্ৰহ্মাৰে পুত্ৰ, তুমি সৃষ্টিৰে উৎস, প্ৰণাম ব্ৰহ্মপুত্ৰ, নমামি ব্ৰহ্মপুত্ৰ। চিৰিয়া ভি বোল ৰা হে, চৰাই মাতিছে, মোৰ ঘৰৰ চালৰ ওপৰত কাঠৰ ওপৰত চৰাই মাতিছে, গ'ল গুচি গ'ল। মই আশা কৰিছোঁ আপোনালোক সকলোৱে শুনিব মই গোৱা গানবোৰ শুনিব। প্লিজ লাইক এণ্ড শ্বেয়াৰ মাই ভিডিঅ'জ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল, কমেণ্ট কৰিব, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, সকলোৱে শুনিব। মই আশা কৰিছোঁ আপোনালোক সকলোৱে শুনি ভাল পাব। নমস্কাৰ, মই সকলোক নমস্কাৰ জনালোঁ।